হেল্ল' তো পুনৰ এবাৰ তোমালোকক ৱেলকাম জনাইছোঁ আমাৰ এই প্লেটফৰ্ম ক্লিকলি আছামলৈ। তো আজি উদ্ভৱ বেটছৰ উইক নম্বৰ উইক নম্বৰ 5 আৰম্ভ হ'ব ডে নম্বৰ 30 পৰা 36লৈকে ক্লাছ 11 ছায়েন্সৰ কাৰণে। এতিয়া চোৱা এইটো উইকত আমি কি চেপ্টাৰ কমপ্লিট কৰিম। থাৰ্মোডাইনামিক্স যিটো 4 আৱাৰ 21 মিনিটৰ লেকচাৰ আছে এইটো আমি 5 দিনত শেষ কৰিম। প্লাছ তোমালোকক কেনেকৈ কি পঢ়িব লাগে মই উইক নম্বৰ 4 ভিডিঅ'ত ধুনীয়াকৈ টাইম টেবুলবোৰ এক্সপ্লেইন কৰি পিনি কৈছিলোঁ তেনেকুৱা টাইপতে পঢ়িবা। তাৰপিছত 2 নম্বৰ মেথছৰ চেপ্টাৰ পাৰ্মুটেশ্যন কম্বিনেশ্যন 4 আৱাৰ 41 মিনিট আছে যাক আমি 5 দিনত শেষ কৰিম। চেল চাইকেল এণ্ড চেল ডিভিজন দুটা ভিডিঅ' আছে 1 আৱাৰ 22 মিনিট এটা আৰু 1 আৱাৰ ইয়াক আমি দুদিনতে শেষ কৰিম। তাৰপিছত এক্সটেৰিয়ৰ প্ৰডাকশ্যন এলিমেণ্ট যিটো 2 আৱাৰ 12 মিনিট আছে ইয়াকো আমি দুদিনত শেষ কৰিম। কেনেকৈ পঢ়িব লাগিব কি পঢ়িব লাগিব সেইটো মই উইক নম্বৰ 4ৰ ভিডিঅ'ত ধুনীয়াকৈ ডিটেইলৰ টাইম টেবুল কৈ দিছিলোঁ। এতিয়া চোৱা প্লেনাৰটো চোৱা 15 ডিচেম্বৰ 16 17 18 19 20 21 যিটো 21 ছানডে হয় তাত আমি গোটেই সোপা PYQs থাকি যোৱাবোৰ প্লাছ ৰিভিজন কৰিম গোটেই সোপা চেপ্টাৰ্ছৰ যি ইয়াত আছে মানে থাৰ্মোডাইনামিক্স পাৰ্মুটেশ্যন কম্বিনেশ্যন চেল চাইকেল আৰু এক্সটেৰি থাৰ্মোডাইনামিক্স এদিন দুদিন তিনিদিন চাৰিদিন 5 দিন এক ঘণ্টাকে চাবা। তাৰপিছত সেই আধা ঘণ্টা আকৌ ইফালে ইয়াত ৰিভাইজ কৰিবা। তাৰপিছত আকৌ এদিন তোমালোক এক্সট্ৰা ৰিভিজনৰ কাৰণে দিছোঁ তাৰপিছত PYQsবোৰ কৰি ল'বা আৰু লেকচাৰত কৰোৱা কুৱেশ্যনবোৰ আকৌ প্ৰেক্টিচ কৰিব নাপাহৰিবা। সেম মেথছৰ কাৰণে পাৰ্মুটেশ্যন কম্বিনেশ্যন 1 2 3 4 5 দিন চেল চাইকেলৰ কাৰণে দুদিন তাৰপিছত ৰিভিজন তাৰপিছত এক্সটেৰিৰ কাৰণে আকৌ দুদিন তাৰপিছত ৰিভিজন গম পালা। তাৰপিছত 30 মিনিট ডেইলি ৰিভিজন এইটো এই তিনিটা ছাবজেক্টত যোনটো তুমি তিনিটা ক্লাছ কৰিবা। ঠিক আছে তো সিমানে কৈ সামৰিছোঁ। থেংক ইউ নমস্কাৰ আৰু লেকচাৰৰ লিংকবোৰ তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা আৰু এটেণ্ডেঞ্চ কমেণ্টছত দি দিবা।